ফখৰুদ্দিন আলি আহবেদ ছিনিয়ৰ ছেকেণ্ডেৰী স্কুল খেলপথাৰৰ বাকৰিত অনুষ্ঠিত হ'ব এই অনুষ্ঠানৰ অনুষ্ঠানসমূহত ৰাইজৰ সহায় সহযোগিতা কামনা কৰিছে আয়োজক সমিতিয়ে পুনৰবাৰ জনাইছো জনিয়াত গ্ৰোথ ইণ্ডিয়া ফেষ্টিভেলৰ লাইকতা স্থাপন চৈধ্য ডিচেম্বৰৰ পৰা একৈছ ডিচেম্বৰলৈ আঠদিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰে আয়োজন কৰা হৈছে এই ফেষ্টিভেলৰ ফখৰুদ্দিন আলী আহমেদ ছিনিয়ৰ ছেকেণ্ডেৰী স্কুল খেলপথাৰৰ বাকৰিত অনুষ্ঠিত হ'ব এই অনুষ্ঠানৰ অনুষ্ঠানসমূহত ৰাইজৰ সহায় সহযোগিতা কামনা কৰিছে আয়োজক সমিতিয়ে আজি আমাৰ চৈধ্যতম জনীয়া গ্ৰন্থ আৰু গ্ৰুথ ইণ্ডিয়া ফেষ্টিভেলৰ লাইক সূটা স্থাপনৰ মানে কাৰ্যসূচী আছিল আজি আমি খুব সুন্দৰভাৱে আমি আমন্ত্ৰিত অতিথিৰ দ্বাৰাই আমি লাইক সূটা স্থাপন কৰিলোঁ আমাৰ জনীয়া গ্ৰন্থ আৰু গ্ৰুথ ইণ্ডিয়া ফেষ্টিভেলৰ মাননীয় সভাপতি মিৰ জাকিৰ হুছেইন চাহৰ মানে আতিথ্যত আজি এই লাই খটা স্থাপন কৰা হয় মই আমাৰ অহা চৈধ্য ডিচেম্বৰৰ পৰা একৈছ ডিচেম্বৰলৈ আঠদিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰে আমি এই অনুষ্ঠান বিগত বৰ্ষ বিগত বছৰৰ পৰা আমি কৰি আছোঁ এইবেলিও আমি কিছু ব্যতিক্ৰম কাৰ্যসূচী আমি অনুষ্ঠিত কৰিম সাহিত্যের উপর আমি আমি গুরুত্ব দি আমার এই পিছপরা অঞ্চল এই অঞ্চল বহুত উদীয়মান যুবক যুবতী ছোৱালী আছে এটা ভাল একটা প্লেটফৰ্ম দিয়ার কারণে আমি সদায় এই অনুষ্ঠান অনুষ্ঠিত করে আছি এই অঞ্চল ইতিমধ্যে বহুতো বহুত ধরনের মানে আমি বিশেষ কণ্ঠ